ভগৱতে বাসুদেৱায় নমস্কাৰ মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো আজি আমি মেঘ লগ্নত সূৰ্য দেৱতাই 12টা ৰাশিত কেনে ৰিজাল্ট দিব পাৰে হেতু প্ৰেক্টিকেল সহ আমি আপোনালোকৰ লগত ডিসকাস কৰিম সূৰ্য যদি লগ্নতে থাকে আমি মেঘৰ বিষয়ে আলোচনা কৰি আছো সূৰ্য যদি আমাৰ লগ্নতে থাকে সূৰ্যৰ দৃষ্টি এটাই নিজৰ ঘৰৰ পৰা সপ্তম দৃষ্টি তুলা ৰাশিত পৰিব যেটো সূৰ্যৰ কাৰণে নিচ ৰাশি হ'ব আৰু সূৰ্য যেটো মেঘ ৰাশিত মংগল সূৰ্যৰ মিত্ৰ গ্ৰহ তো ৰিজাল্ট আমি যেতিয়া আলোচনা কৰিম কেনেকুৱা হ'ব চাওক যে তেও স্বাস্থ্যৰ কাৰণে ভাল হ'ব তেনে জাতক বহুত স্বাভিমানী হয় তেজস্বী হয় তেনে জাতক আৰু তেওঁৰ বাণীত সাধাৰণতে প্ৰভাৱ থাকে আৰু সন্তান সুখ হয় তেনে জাতকৰ বুদ্ধি আৰু ধৈৰ্য সাহস ব্যৱহাৰত তেওঁৰ কুশলতা বহুত বেছি হয় দাম্পত্য সুখ কিন্তু তেওঁ কম হ'ব আৰু জীৱিকা উপাৰ্জনৰ ক্ষেত্ৰত তেওঁ সদায় কষ্ট পাব কাৰণ কিয় সূৰ্য যেহেতু ৰজা গ্ৰহ আহি সৈনিকৰ ঘৰত আহিল তো ইয়াতে কাম কৰিব জাতকৰ মন নাথাকিব সেইকাৰণে জীৱিকা উপাৰ্জনৰ ক্ষেত্ৰত জাতকে কষ্ট পাব আৰু সূৰ্য যদি বৃষ ৰাশিত যদি থাকে তেনেহলে সূৰ্য বৃষ ৰাশিত নিজৰ শত্ৰু ৰাশিত থাকিব সূৰ্য বৃষ ৰাশিত শত্ৰু ৰাশিত থাকিব আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব বৃশ্চিক ৰাশিত ঠিক আছে তো ইয়াতে কি হ'ব যে আৰ্থিকভাৱে যেহেতু শত্ৰু ৰাশিত আছে আৰ্থিক তেওঁৰ প্ৰবলেম থাকিব ধন ইনকাম কৰাৰ ক্ষেত্ৰত বা ধনৰ ক্ষেত্ৰত তেওঁ প্ৰবলেম পাব আৰু সন্তানৰ ক্ষেত্ৰত বাধা পাব তেনে জাতক বিদ্যাহীন হোৱা দেখা পোৱা যায় কিন্তু আয়ুস কিন্তু তেনে জাতকৰ দীঘলীয়া হয় আৰু কেতিয়াবা আকস্মিকভাৱে তেনে জাতকে ধন পায় কাৰণ কিয় তেওঁৰ সপ্তম দৃষ্টি বৃশ্চিক ৰাশিত আছে আৰু অষ্টম ঘৰৰ পৰা আমি গুপ্ত ধন আৰু পৈতৃক সম্পত্তি আদিও বিচাৰ কৰোঁ আৰু মিথুন ৰাশিত যদি সূৰ্য থাকে সূৰ্য যদি মিথুন ৰাশিত থাকে তেনেহলে সূৰ্য মিত্ৰ ৰাশিত থাকিল ঠিক আছে আৰু সূৰ্যৰ সপ্তম দৃষ্টি ধনু ৰাশিত ভাগ্যৰ স্থানত পৰিল ইয়াতে কি হ'ব যে বিদ্যা বুদ্ধি পৰাক্ৰমৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব আৰু ভাগ্য ধৰ্ম ক্ষেত্ৰত জাতকে সদায় আগ্ৰনোৱা হ'ব ভাগ্য তেওঁৰ ভাল হ'ব আৰু তেওঁৰ প্ৰভাৱ থাকিব সমাজত আৰু ব্যক্তিত্বটো তেওঁৰ বহুত বেছি বহল হোৱা দেখা পোৱা যায় উদাৰ হোৱা দেখা পোৱা যায় সন্তান সুখ পায় বা ভাতৃ সুখো তেওঁ লাভ কৰিবলৈ সক্ষম হয় আৰু কৰ্কট ৰাশিত যদি সূৰ্য থাকে কৰ্কট ৰাশিত যদি সূৰ্য থাকে তেনেহলে সপ্তম দৃষ্টি তেওঁৰ পৰিব দশম ঘৰত মকৰত আৰু মকৰৰ অধিপতি শনিৰ লগত সূৰ্যৰ কোনো মিত্ৰতা নাই সেইকাৰণে চাব যে মাকৰ ক্ষেত্ৰত বা সম্পত্তি ভূমি ঐশ্বৰ্য আৰু মানসিক শান্তি সন্মান আদি সুখ জাতকে পাব অনুদাত জাতকে পাব তথা পিতাক বা অভিভাৱক বা ৰাজ্যৰ অধিকাৰী মানে চৰকাৰ আজিকালি চৰকাৰৰ লগত তেওঁৰ মত বিৰোধ থাকিব মতৰ অমিল থাকিব কাৰণ কিয় দশম ঘৰৰ পৰা আমি পিতাককো চাওঁ চৰকাৰকো চাওঁ আৰু অভিভাৱকো আমি দশম ঘৰৰ পৰা চাওঁ যিহেতু তেওঁ শত্ৰু ৰাশিত দৃষ্টি পৰিব সেইকাৰণে দেউতাকৰ লগত চৰকাৰৰ লগত আৰু অভিভাৱকৰ লগত তেওঁৰ এটা ক্লেশ থাকিব আৰু মত বিৰোধ হোৱা সাধাৰণতে দেখা পোৱা যায় আৰু পঞ্চম ঘৰত সিংহ ৰাশিত যদি সূৰ্য থাকে ঠিক আছে এতে সূৰ্যৰ নিজৰ ৰাশি হোৱাৰ বাবে ইয়াতে সূৰ্যৰ কি হ'ব কিন্তু সপ্তম দৃষ্টিটো কুম্ভ ৰাশিত শনি দেৱতা মূল ত্ৰিকোণ ৰাশিত পৰিব আৰু সেইটো এটা শত্ৰু ৰাশি হ'ল তো ইয়াতে কি হ'ব বিদ্যাৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব সন্তান বা বাণীৰ ক্ষেত্ৰতো জাতকে সুখ পাব কিন্তু যদি কিবা আইৰ ক্ষেত্ৰত বা ডিজায়াৰ অফ ফুলফিলমেণ্টৰ ক্ষেত্ৰত আৰু তেওঁৰ সদায় ফ্লাকচুৱেট হৈ থাকিব তেওঁ যিমানখিনি আশা
ৰিজাল্ট আশা কৰে সিমানখিনি ৰিজাল্ট এই মেঘ লগ্নৰ জাতকে যদি সিংহ ৰাশিত সূৰ্য থাকে নাপাব। আদাৰৱাইজ আমিতো ক'লোৱে যে বিদ্যাৰ ক্ষেত্ৰত, বুদ্ধিৰ ক্ষেত্ৰত, সন্তানৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি সুখ পাব, কিন্তু আয়ৰ ক্ষেত্ৰত অকণমান ফ্লাকচুৱেট থাকিব। আৰু কন্যা ৰাশিত যদি সূৰ্য থাকে, কন্যা ৰাশিত যদি সূৰ্য থাকে তেনেহ'লে সূৰ্য বুধৰ ৰাশিত থাকিল, আৰু বুধৰ যিহেতু কন্যা মূল ত্ৰিকোণ ৰাশি, সূৰ্যৰ দৃষ্টি মীন ৰাশিত পৰিব, আৰু আকৌ মীন ৰাশি সূৰ্যৰ মিত্ৰ গ্ৰহ। তো ইয়াতে প্ৰভাৱবিলাক কেনেকুৱা হ'ব যে সূৰ্যৰ বিদ্যাত তেওঁ অকণমান ফ্লাকচুৱেট হ'ব, বিদ্যা যিমানখিনি আহৰণ কৰিব লাগিছিল সিমানখিনি নহয়, আৰু যিখিনি তেওঁৰ পাবলগীয়া থাকে যশ সন্মান আদি তেওঁ তাতেও ফ্লাকচুৱেট থাকিব, আৰু শত্ৰুৰ কাৰণে ইয়াতে সদায় জাতকে প্ৰব্লেম পাব, আৰু অত্যাধিক লাগাতকৈ বেছি তেওঁৰ ব্যয় বৃদ্ধি হ'ব। কিন্তু বাহিৰৰ লগত, যিহেতু 12 নম্বৰৰ পৰা আমি বিদেশৰ ভাবো চাওঁ, তো যদি বিদেশৰ লগত যদি কিবা সম্বন্ধ গঢ়ি উঠে তেনেহ'লে তাৰ পৰাই কিন্তু জাতকে যথেষ্টখিনি লাভ পাব, আৰু ঘৰৰ বাহিৰত তেওঁ সদায় সন্মানৰ পাত্ৰ হ'ব, ঘৰৰ বাহিৰত তেওঁ সন্মান খুবেই পাব, আৰু সন্তান প্ৰাপ্তিত কিন্তু জাতকৰ অলপ চিন্তা থাকিব। ঠিক আছে, কাৰণ কিয় 12 নম্বৰ ঘৰৰ পৰা আমি কি চাওঁ, বিদেশ যাত্ৰাটো চাওঁ ন, বিদেশ চাওঁ। তো 12 নম্বৰ ঘৰত যেতিয়া দৃষ্টি পৰিব তেতিয়া তেওঁ বাহিৰত সন্মান পাব ঠিকে, আৰু বিদেশৰ লগত সম্বন্ধ কৰিলে তেওঁ যথেষ্টখিনি লাভৰ সন্মুখীন হ'ব, কিন্তু সন্তানৰ প্ৰতি তেওঁৰ সদায় চিন্তা থাকিব। সপ্তম ঘৰত যদি সূৰ্য থাকে, তুলা ৰাশিত সূৰ্য নিচ হয়, আৰু তেওঁৰ সপ্তম দৃষ্টি মেঘত পৰিব, আৰু যিটো উচ্চ দৃষ্টি হ'ব, আৰু ৰিজাল্ট আমি কি আশা কৰিম চাওক, সপ্তমৰ পৰা সূৰ্য যেতিয়া দৃষ্টি দিব মেঘ ৰাশিত দিব, কাৰণ কিয় সূৰ্যৰ এটাই দৃষ্টি থাকে, তো প্ৰভাৱ কি হ'ব যে ঘৰত তেওঁৰ শান্তি থাকিব, আৰু যিটো বস্তু থাকিব লাগে চাৰিত্ৰতা বা স্ত্ৰীৰ কাৰণে তেওঁ কিন্তু সদায় প্ৰব্লেম পাব। জাতক তেজস্বী ঠিকেই হ'ব, তেজস্বী হ'ব, আৰু খুব স্বাভিমানী হয় তেনে জাতক, লম্বা তেওঁৰ কি কওঁ যে তেওঁৰ যিটো সমাজত মান প্ৰতিষ্ঠা আছে সেইটো ডাঙৰ হ'ব, বুদ্ধিমান হ'ব, বিদ্যা বা সন্তানত কিন্তু জাতকে সদায় দুষ্প্ৰভাৱ ভুগিব লাগিব, বিদ্যা আহৰণৰ ক্ষেত্ৰত বা সন্তান হোৱাৰ ক্ষেত্ৰত জাতকে সদায় ইয়াতে ডিছএডভান্টেজ পায়। কিন্তু যিহেতু দৃষ্টি উচ্চ দৃষ্টি মেঘ ৰাশিত পৰিব, তাৰ কাৰণে ঘৰুৱা শান্তি ঠিকে থাকিব, আৰু তেওঁ স্ত্ৰীৰ লগত এই সপ্তম ঘৰৰ পৰা স্ত্ৰী চাওঁ আমি, সপ্তম ঘৰ মানে স্ত্ৰীৰ লগত সম্বন্ধটো বেয়া হৈ থাকিব, কিন্তু যিহেতু দৃষ্টি মেঘ লগ্নত পৰিব সেইটো কাৰণে কি হ'ব, তেওঁ তেজস্বী হ'ব, স্বাভিমানী হ'ব, সমাজৰ কাৰণে এজন ডাঙৰ ব্যক্তি হ'ব, বুদ্ধিমান হ'ব। আৰু সূৰ্য যদি বৃশ্চিক ৰাশিত যদি থাকে, বৃশ্চিক ৰাশিটো অষ্টম স্থান হয়, ইয়াতে যদি সূৰ্য থাকে কিন্তু নিজৰ মিত্ৰ ৰাশিতে থাকিল, ইয়াতে কি হ'ব, আৰু সূৰ্যৰ সপ্তম দৃষ্টি বৃষ ৰাশিত পৰিব, তো সূৰ্যৰ কি হ'ব ইয়াতে আয়ুষৰ ক্ষেত্ৰত জাতকে দীৰ্ঘায়ু লাভ কৰিবলৈ সক্ষম হ'ব, পৈতৃক সম্পত্তি লাভ কৰিব, কাৰণ কি অষ্টম ঘৰৰ পৰা আমি পৈতৃক সম্পত্তিও চাওঁ, আৰু গুপ্তধনো চাওঁ যিহেতু, সেইকাৰণে গুপ্তধনো জাতকে পাব, আৰু কিন্তু বিদ্যাৰ ক্ষেত্ৰত সদায় 19-20 থাকিব, ফ্লাকচুৱেট থাকিব, আৰু সন্তানৰ পৰা তেওঁ দুখ পায়, দৈনিক যদি জীৱিকা কৰে তাতো তেওঁৰ যথেষ্টখিনি কষ্টৰ মাজেৰে দৈনিক হাজিৰা এটা পাব, বা ধনৰ কাৰণে কোনোদিনা আত্মসন্তুষ্টি জাতকে জীৱনত নাপায়, আৰু যিবিলাক তেওঁৰ ঘৰৰ মানুহ আছে, আত্মীয় কুটুম্ব আছে, আত্মীয় কুটুম্বৰ লগত সদায় অসন্তুষ্টি হৈ থাকিব, কাৰণ কিয় অষ্টম ঘৰৰ পৰা যেতিয়া সপ্তম দৃষ্টি 2 নম্বৰ ঘৰত পৰিব, যিহেতু শত্ৰু ৰাশিত দৃষ্টি পৰিছে, তো তেওঁৰ আত্মীয় কুটুমৰ লগত 2 নম্বৰ ঘৰৰ পৰা আমি আত্মীয় কুটুম চাওঁ, বাণী চাওঁ, তো আত্মীয় কুটুমৰ লগতো তেওঁৰ প্ৰব্লেম থাকিব। 9 নম্বৰ ঘৰত যদি সূৰ্য থাকে, ঠিক আছে, মিত্ৰ ৰাশিত ধনুৰ অধিপতি বৃহস্পতি, সূৰ্য মিত্ৰ ৰাশিত থাকিলে
তো ইয়াতে কি হ'ব আৰু তেওঁৰ নৱম দৃষ্টি ক্ষমা কৰিব তেওঁৰ সপ্তম দৃষ্টি 3 নম্বৰ ঘৰত পৰিব মিথুন ৰাশিত পৰিব তেনেহ'লে ইয়াতে চাওক বিদ্যাৰ ক্ষেত্ৰত বুদ্ধিৰ ক্ষেত্ৰত জ্ঞানৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব আৰু জাতক খুব বিবেকবান ব্যক্তি হয় আৰু ধৰ্মৰ ক্ষেত্ৰত বা শাস্ত্ৰৰ ক্ষেত্ৰত বা ঈশ্বৰৰ প্ৰতি বিশ্বাসৰ ক্ষেত্ৰত জাতক সদায় পজিটিভ হয় জাতক যশস্বী হয় দয়ালু হয় আৰু ভগৱানৰ প্ৰতি তেওঁৰ উদাৰ হয় কিন্তু তেনে জাতক বহুত পৰাক্ৰমীও হয় আৰু যোগ্য ব্যক্তি হয় লগতে সকলো ব্যক্তিৰ তেওঁ প্ৰিয় পাত্ৰ হয় সেইকাৰণে ধনু মেষ লগ্নৰ কাৰণে ধনু ৰাশিত যেতিয়া সূৰ্য থাকে সূৰ্য ইয়াতে সদায় জাতকক এডভান্টেজ দিয়ে আৰু এতিয়া মকৰত যদি দশম ঘৰ ভাৱটো হ'ব মকৰ ৰাশি মকৰত যদি সূৰ্য থাকে তেওঁৰ শত্ৰু ৰাশিত থাকিল সূৰ্য দেৱতা আৰু তেওঁৰ সপ্তম দৃষ্টি পৰিব চতুৰ্থ ঘৰত ইয়াতে কি হ'ব তেওঁ কিন্তু মনত দেখিব শ্ৰেষ্ঠ ভাষা জনা ব্যক্তি হয় ভাষাৰ ক্ষেত্ৰত তেওঁ কোনো কম্প্ৰমাইজ নকৰে যিকোনো ভাষা তেওঁ ইজিলি বুজিবলৈ সক্ষম হয় জানিবলৈ সক্ষম হয় মাক ভৱন ভূমি আদিৰ ক্ষেত্ৰত জাতকে সদায় সুখ পাব কিন্তু জাতক অকণমান তেওঁ ভাবুক স্বভাৱৰ হয় তেওঁ যিকোনো ক্ষেত্ৰত তেওঁ ডিপলি চিন্তা কৰাৰ কাৰণে তেওঁ ভাবুক হৈ পৰে বা কিন্তু জাতক বুদ্ধিমান হয় ব্যৱসায়িক যদি কৰে জাতকে কিন্তু ইয়াতে সদায় ষ্ট্ৰাগল পায় আৰু ইয়াতে প্ৰব্লেম পায় ব্যৱসায়ৰ ক্ষেত্ৰতো আৰু বুদ্ধিৰ যদি তেওঁ ক'ৰবাত যদি বুদ্ধি লগায় তেনেহ'লে সেই সফলতা লাভ কৰিবলৈ সক্ষম হ'ব প্ৰতিষ্ঠা পোৱাৰ কাৰণে জাতকে যথেষ্টখিনি কষ্ট কৰিব লাগে আৰু প্ৰতিষ্ঠা পালেও বহুত ঘাত প্ৰতিঘাতৰ মাজেৰেহে তেনে জাতকে প্ৰতিষ্ঠা পায় আৰু চাকৰি যদি কাৰোবাৰ আণ্ডাৰত যদি কৰে তেনেহ'লে চাকৰি ক্ষেত্ৰতো জাতকে বহুত বেছি ষ্ট্ৰাগল কৰিব লাগে আৰু কষ্ট কৰিবলগীয়া হয় কুম্ভ ৰাশিত যদি সূৰ্য থাকে মেষ লগ্নৰ বিষয়ে আমি কথা পাতি আছোঁ সূৰ্য যদি কুম্ভ ৰাশিত থাকে তেনেহ'লে কি হয় নিজৰ শত্ৰু ৰাশিত থাকিল আৰু সপ্তম দৃষ্টি নিজৰ ৰাশিতে পৰিল পঞ্চম ঘৰটো যিহেতু সিংহ ৰাশি তো নিজৰ ঘৰতে সপ্তম দৃষ্টি পৰিল ইয়াতে কি হ'ব প্ৰভাৱবিলাক তেওঁ ভাগ্য উন্নতি যদি হ'ব লাগে তাত বাধা থাকিব আৰু তেওঁৰ পৰাক্ৰমটো ক'ৰবাত ত্ৰুটি বিত্ৰুটি থাকিব ঠিক আছে আৰু ভাই বন্ধুৰ লগতো তেওঁৰ ৰিলেশ্যনত অকণমান সন্দেহ থাকে কিন্তু বিদ্যাৰ ক্ষেত্ৰত বা বুদ্ধিৰ ক্ষেত্ৰত বা সন্তানৰ ক্ষেত্ৰত জাতকে সদায় এডভান্টেজ পাব কাৰণ কিয় পঞ্চম ঘৰৰ পৰা আমি বিদ্যা বুদ্ধি সন্তান আদি চাওঁ আৰু তেওঁৰ যিহেতু সপ্তম দৃষ্টি নিজৰ ৰাশিতে পৰিল ইয়াতে কি হ'ব বিদ্যাৰ ক্ষেত্ৰত বুদ্ধিৰ ক্ষেত্ৰত তেওঁ আৰু সন্তানৰ ক্ষেত্ৰত জাতকে সদায় ভাল ফল লাভ কৰিব কিন্তু ব্যৱসায়িক বা উপাৰ্জনৰ সম্বন্ধে যদি কিবা কাম থাকে লাভৰ যদি সম্বন্ধত কিবা কাম থাকে তেনেহ'লে জাতকে সদায় ইয়াতে ডিছএডভান্টেজ পায় তেওঁৰ প্ৰব্লেমত থকা দেখা পায় আৰু মীন ৰাশিত যদি সূৰ্য থাকে মীন ৰাশিত সূৰ্য থাকিলে নিজৰ ৰাশিতে নিজৰ মিত্ৰ ৰাশিত থাকিল আৰু তেওঁৰ সপ্তম দৃষ্টি কন্যা ৰাশিত পৰিব আৰু সেইকাৰণে কি হ'ব যে প্ৰভাৱবিলাক কেনেকুৱা হ'ব কাৰণ কিয় মীন ৰাশিৰ অধিপতি বৃহস্পতিৰ লগত সূৰ্যৰ মিত্ৰতা আছে আৰু বুধৰ লগতো জাতকৰ শত্ৰুতা নাই সেইটো কাৰণে ইয়াতে সূৰ্যৰ প্ৰভাৱ হ'ব কি বাহিৰত যদি ফৰেন লেণ্ডৰ লগত যদি কাম কৰে জাতকে সদায় এডভান্টেজ পাব তাত মাকৰ ক্ষেত্ৰত ভূমি বাহন আদিৰ ক্ষেত্ৰত জাতকে যথেষ্টখিনি সুখ পাব আৰু জাতকৰ আয়ুসো খুব ভাল হয় পৈতৃক সম্পত্তি প্ৰাপ্তি হয় আৰু তেওঁৰ মাজত বাধা বিঘিনি থাকিব ষ্ট্ৰাগল থাকিব তথাপিও নিজৰ বুদ্ধিৰ দ্বাৰা জাতকে সেই সকলোবোৰ আহৰণ কৰিবলৈ সক্ষম হ'ব আৰু কিন্তু কিছু কথা মনত ৰাখিব লাগিব যিহেতু 12 নম্বৰ ঘৰৰ পৰা আমি ব্যয়টো চাওঁ ইয়াতে ব্যয়ৰ মাত্ৰা অধিক হ'ব জাতক চিন্তাৰ দ্বাৰা চিন্তাই তেওঁক আগুৰি ধৰিব আৰু শত্ৰুৰ ওপৰত কিন্তু জাতকে সদায় বিজয় প্ৰাপ্তি কৰে শত্ৰুক তেওঁৰ ওপৰত উঠিব নিদিয়ে শত্ৰুক হাৰাইহে তেওঁ হাৰোৱাৰ কাৰণে তেওঁ যিকোনো কাম কৰিব পাৰে আৰু শত্ৰুক হাৰাব পাৰে আজি আমি মেঘ লগ্নৰ বিষয়ে আলোচনা কৰিলোঁ সূৰ্যই 12টা ৰাশিত 12টা ভাৱত কেনে ৰিজাল্ট দিব
দিলে সেইটোৰ ওপৰত আমি আলোচনা কৰিলোঁ আপোনালোকে এই সূত্ৰবিলাক আপোনালোকৰ কুস্তিত লগাব চাব যে ইয়াতে ভাল ৰিজাল্ট আহে আৰু সৰু সৰু বস্তু হয় বেছিক বস্তু হয় জানা খুব দৰকাৰ এনেকৈ আপোনালোকৰ কুস্তিত এপ্লাই কৰক অহাকালিৰ ভিডিঅ'ত আমি মেঘ লগ্নত চন্দ্ৰ দেৱতাৰ ওপৰত আলোচনা কৰিম চন্দ্ৰ দেৱতাই 12টা ৰাশিত 12টা ভাৱত কেনে ৰিজাল্ট দিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যাতে ফাৰ্ডাৰ মই আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰোঁ ধন্যবাদ